প্রাক্তন প্রধানমন্ত্রী এইচ ডি দেবেগৌড়ার নাতির বিরুদ্ধে যৌন কেলেঙ্কারির অভিযোগ। বিতর্কত জেডিএসৰ সাংসদ প্রজ্জ্বল রেভান্না। রাজহুয়া হৈছে চাঞ্চল্যকৰ ভিডিও। 2019 চনৰ পৰা 2022 চনলৈকে 4 বছৰ ধৰি ঘৰৰ পৰিচাৰিকাক যৌন নিগ্ৰহ। দেখাই নাপালে পৰিচাৰিকাৰ কন্যায়ো। কৰ্ণাটকৰ হাসান সংসদীয় সমষ্টিৰ পৰা এইবাৰো এনডিএৰ প্ৰাৰ্থী প্ৰজ্জ্বল ৰেৱান্না। যোৱা 26 এপ্ৰিলত সমষ্টিটোত ভোটগ্ৰহণৰ পিছতেই ৰাজহুৱা হৈছে ভিডিঅটো। তাৰ পিছৰে পৰাই অন্তৰ্ধান প্ৰজ্জ্বল ৰেৱান্না। সন্দেহ কৰা মতে তেওঁ জাৰ্মানীলৈ পলায়ন কৰিছে। অভিযোগ লাভৰ এঘণ্টাৰ ভিতৰতেই বিশেষ তদন্তকাৰী গোট গঠন কৰিছে কংগ্ৰেছ শাসিত কৰ্ণাটক চৰকাৰে। সমগ্ৰ বিষয়টোক লৈ জে ডি এছৰ মিত্ৰ দল বিজেপিকো আক্ৰমণৰ টাৰ্গেট কৰি লৈছে বিৰোধীয়ে। প্ৰধানমন্ত্ৰীজীয়ে চুপ্পি সাধি কুছ নাই বোলা আৰু জব ইয়ে হোৱা হে লগভগ 2500 মহিলাও কে সাথ শোষণ কা আৰোপ লগা হে জো ইতনা বড়া স্কেণ্ডল হোৱা হে। ইনকে কুছ দিন পহলে হি প্ৰধানমন্ত্ৰীজী প্ৰচাৰ মে গয়ে হুৱে থে আৰু ৱো জো হে আব ফৰাৰ পায়ে জাতে হে, পতা চলতা কি বিদেশ চলে গয়ে। तो ये दिखाता है कि प्रधानमंत्री जो है इनका विकास का क्या मॉडल है। और ये जो घटना घड़ी है वो पहले ही, हाँ, जो प्रज्वल रेवन्ना है पहले ही ऐसा आदमी है। ये महिलाओं के साथ बहुत बेहुदा हरकत किया है, ऐसा मतलब चरित्र ऐसा है करके पहले ही अमित शाह जी को और पहले ही कर्नाटक के जो बीजेपी के अध्यक्ष है विजेंद्र को पता था। ऐसा सीडी है, ऐसा फिल्म है, ऐसा वीडियोस है करके, क्योंकि उनके खुद के जो देवराज गौड़ा करके जो हासन का बीजेपी लीडर, खुद इन्होंने विजेंद्र को लेटर भी लिखा था। एसआईटी तदंत शेष नोहालेके প্ৰজ্জ্বল ৰেৱান্নাক সাময়িকভাৱে দলৰ পৰা বহিষ্কাৰ কৰা হৈছে। মঙ্গলবাৰে জেডিএছৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে এই কথা প্ৰকাশ কৰে। ইয়াৰ মাজতেই প্ৰাক্তন মুখ্যমন্ত্ৰী তথা জেডিএছৰ নেতা এইচ ডি কুমাৰস্বামীৰ দাবী পৰিয়ালৰ সন্মান লাঘৱ কৰাৰ বাবে কংগ্ৰেছে ৰচনা কৰিছে এই ষড়যন্ত্ৰ। দিছ ইজ দ্য মেনিপুলেচন অফ কংগ্ৰেছ টু ডিমিনিশ দ্য ডিষ্ট্ৰয় দ্য ইমেজ অফ দ্য ফেমিলি হিয়ার দ্য ওয়ে ইন উইচ দ্য কংগ্ৰেছ ফ্রেন্ডস দে আর অ্যালাইজিং টুয়ার্ডস আওয়ার ফ্যামিলি। ইউ ক্যান সি ইট, হোয়াট ইজ দ্য রোল অফ দেবেগৌড়াজি আর হোয়াট ইজ দ্য রোল অফ মাইসেলফ ইন দিস ইনসিডেন্ট। উই আর নট রেসপন্সিবল ফর অল দোজ থিংস। That is individual issue of Prajwal Revanna. Okay, have you spoken to Prajwal Revanna? No, I am not in contact with him. বিষয়টোক লৈ বিজেপিও প্ৰকাশ কৰিছে নিজ স্থিতি। মঙ্গলবাৰে গুৱাহাটীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰকাশ কৰে প্ৰতিক্ৰিয়া। দেখে শ্ৰী ৰেৱান্না কা জো সমাচাৰ সমাচাৰ পত্ৰো মে অৰ চেনেলো মে চল ৰহা হে ৱো বিলকুল আঘাতজনক হে। এসা সহন কিয়া হি নাহি জা সকতা। और भारतीय जनता पार्टी का स्टैंड बहुत स्पष्ट है, हम देश की मातृशक्ति के साथ खड़े हैं, देश की नारी शक्ति के साथ खड़े हैं। नरेंद्र मोदी जी का पूरे देश को एक कमिटमेंट है कि कहीं पर भी मातृशक्ति के अपमान को सहन नहीं किया जाना। परंतु कांग्रेस पार्टी जो हम पर आरोप लगाना चाहती है, मैं छोटी सी बात पूछना चाहता हूं, वहां सरकार किसकी है? सरकार कांग्रेस पार्टी की है। फेक वीडियो आपके ध्यान में ही होंगे क्योंकि टाइम पर रिलीज किए गए हैं, और अब तक कार्यवाही कांग्रेस पार्टी ने क्यों नहीं की? সমগ্র বিষয়টোক লৈ এতিয়া উত্তাল হৈ আছে কৰ্ণাটকৰ ৰাজনীতি। নিউজ ডেস্ক, প্ৰতিদিন টাইম।